আপোনালোকে দেখিছে যিহেতু এইকেইদিন এটা গছৰ নাম খুব ব্যাপকভাৱে চৰ্চিত হৈ আছে। মই আহিছো বিনয়দাৰ ঘৰলৈ। এই গছজোপা অন্য এটা নাম অমৰতা। হয়, ই কেতিয়াও নমৰে। আচ্ছা, ত্ৰিদুখনাশক। ত্ৰিদুখনাশক মানে আয়ুৰ্বেদ শাস্ত্ৰ মতে আমাৰ তিনিটা দুখতে বেমাৰ হয়, কফ, বাত আৰু পিত্ত। এই তিনিটা দুখ তাৰমানে নাশ কৰিব পাৰে। বহু মোৰ অনুৰাগীয়ে বা মোৰ বন্ধুৱে মোক প্ৰশ্ন কৰি আছে যে এই গিলৈ বা অমৰলতা বা শগুনীলতা, আমি যিটো গছৰ কথা আমি আপোনালোকক ক'বলৈ ওলাইছোঁ, এই গছটো বহু বেমাৰৰ ই উপযোগী। বৰ্তমান যিহেতু কৰোণা ভাইৰাছৰ ব্যাপক সংক্ৰমণৰ সৃষ্টি হৈছে, ব্যাপকভাৱে কৰোণা ভাইৰাছে সংক্ৰমণ সৃষ্টি কৰিছে, এইটো সময়ত মানুহৰ যি ৰোগ প্ৰতিৰোধী ক্ষমতা, যি ইমিউনিটি বৃদ্ধি কৰাটো অত্যন্ত জৰুৰী হৈ পৰিছে। যিহেতু এই গছ প্ৰফাইলেক্টিক বুলি কোৱা হৈছে, ইয়াক ৰোগ প্ৰতিৰোধক বুলি কোৱা হৈছে, আৰু আয়ুৰ্বেদৰ মতে, পৌৰাণিক আয়ুৰ্বেদতো ই বহু হাজাৰ হাজাৰ বছৰ পূৰ্বৰে পৰা আমাৰ ঋষি মনীষীসকলে এই গছৰ পৰাই বহু ধৰণৰ মেডিচিন প্ৰস্তুত কৰি তেওঁলোকে বহু ধৰণৰ বেমাৰ ভাল কৰিবলৈ তেওঁলোকে সক্ষম হৈছে। গতিকে মই আজি আহিছোঁ বিনয়দাৰ ঘৰলৈ, তেওঁলোকৰ ঘৰত এই গছটো আছে। গতিকে এই গছটোৰ ওপৰত মই আপোনালোকক আজি ক'ম। আয়ুৰ্বেদৰ মতে যিহেতু বাত, পিত্ত আৰু কফ, এই তিনিটাৰ কাৰণে মানুহৰ বেমাৰ হয়, আৰু সেই তিনিটাৰ কাৰণে যিহেতু বেমাৰ হয় আৰু ইয়াক এই গছক এই বাত, পিত্ত, কফ নাশক বুলি কোৱা হৈছে, ত্ৰিদুখ নাশক বুলি কোৱা হৈছে, আচলতে তিনিটা দুখ ই নাশ কৰিব পাৰে, ইয়াৰ বহু ঔষধি গুণ আছে। এই গছ আচলতে ধাতু দুৰ্বল, যৌন দুৰ্বলতা, পেচাবত জ্বলা পোৰা হোৱাৰ সমস্যা, গেষ্ট্ৰিক, কোষ্ঠকাঠিন্য, উচ্চ ৰক্তচাপ, শৰীৰৰ মেদবহুলতা, যিটো অতিৰিক্ত মানুহৰ শৰীৰত চৰ্বি হয়, এই চৰ্বি নিয়ন্ত্ৰণ কৰাটো এই গছ অত্যন্ত উপযোগী। লগতে মেলেৰিয়াও ই সংক্ৰমণ প্ৰতিৰোধ কৰিব পাৰে, টাইফয়েড আদি জ্বৰ ভাল কৰাটো ইয়াৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে। লগতে বাত বিষৰ সমস্যাও এই গছৰ পৰাই ইয়াৰ পৰাই মানে দূৰ কৰিব পৰা হয়, আৰু মানুহৰ যি এচিডিটি, বদ হজম হয়, এই সমস্যাও ই দূৰ কৰে। ডায়েবেটিছৰ ব্লাড চুগাৰ নিয়ন্ত্ৰণত এই গছ অত্যন্ত উপযোগী, আৰু লগতে মগজুৰ যিকোনো ধৰণৰ দুখ বা হৃদপিণ্ডৰ, হৃদযন্ত্ৰৰ যিকোনো ধৰণৰ দুখ, যকৃতৰ যিকোনো ধৰণৰ দুখ, যকৃত বা হাওঁফাওঁৰ যিকোনো ধৰণৰ দুখ এই গছে নাশ কৰিব পাৰে। এতিয়া বহু মানুহে প্ৰশ্ন কৰে যে এই গছটো আচলতে আমি কেনেকৈ ব্যৱহাৰ কৰিম, যিহেতু আমাৰ 90% মানুহ যিহেতু গাঁৱত বাস কৰে, 90% মানুহ গাঁৱত বাস কৰে, আৰু আমাৰ গাঁৱত এই গছ য'তে ত'তে এভেইলেবল। আচলতে মই বহু মানুহৰ বাৰীত দেখিছোঁ, মই ইয়াতো দেখিছোঁ যে এওঁলোকৰ ঘৰৰ ছাদত বগাই আছে, ঘৰত ধুনীয়াকৈ ভালদৰে ইয়াত ৰখা হৈছে। গতিকে গাঁৱত এভেইলেবল আৰু মানুহে চিনি নোপোৱাৰ কাৰণে এই গছটো কাটি পেলাই দিয়া আমি দেখোঁ, যে জংঘল হৈ থাকে বুলি সকলোৱে ইয়াক চাফা কৰি কাটি মেলি পেলাই দিয়ে, কিন্তু ইয়াৰ ঔষধি গুণৰ বিষয়ে আমি নাজানো। গতিকে আমি ইয়াৰ এই ঔষধি গুণৰ বিষয়ে মই আগতে এটা ভিডিঅ' মই প্ৰস্তুত কৰিছোঁ, ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ। আৰু বহু মানুহে সোধে যে এই বস্তু তেওঁলোকে কনফিউজ হয় যে কেনেকুৱা ই দেখিবলৈ কেনেকুৱা। এই ক্ষেত্ৰত মই আমাৰ বিনয়দাৰ পৰা জানিব বিচাৰিম, তেওঁ যিহেতু এই গছ বহুদিনৰ পৰা ইয়াত ৰোপণ কৰিছে। এই আচলতে বিনয়দা, এই গছটো কেনেকৈ হয়, মানুহে কেনেকৈ লগাব পাৰিব ইয়াক, আৰু বহু মানুহে চিনি নাপায় এই গছটো। এই গছজোপা অন্য এটা নাম অমৰলতা। হয়, ই কেতিয়াও নমৰে। সদায় মানে ঔষধি গুণ আছে কাৰণে শগুনি বুলি কোৱা হয়, কিন্তু আন এটা নাম হৈছে অমৰলতা। অমৰলতা মানে ই অমৰ, প্ৰকৃততে অমৰ, ই সাধাৰণতে নমৰে। এই গছজোপাৰ যদি এই ডাল অংশ তোমাৰখিনি কাটি ইয়াত এনেকৈ ওলোমায়ো থওঁ, ইয়াৰ পৰা সি নতুনকৈ গছ হয়। তাৰ উদাহৰণ হিচাপে মই দেখুৱাই দিছোঁ, এই ঘাই গছজোপাৰ পৰা এনেকৈ কিছুমান শিপা ওলায় তললৈ নামি গৈছে, যদি ইয়াত কাটিও দিয়া হয়। আচ্ছা, এইটো মাটিত লাগিছে কিন্তু দেখুৱাই তললৈ কেমান, এই শিপাডালে আমাৰ ইয়াৰ এইডালে, এই খুটাডালৰ পৰা আহি ইয়াত শিপা এয়া হৈছে। এই গছজোপা কাটি পেলোৱা হৈছিল। আচ্ছা, এইজোপা কাটি দিছিল ন এই ঘৰটো সাজিবৰ কাৰণে। তাৰপিছত ঠিক এনেকৈ এই এই শিপাডাল, এই চুলি শিপাডাল ওলাই তাত পুনৰ এয়া গছ হৈছে। আৰু মই জনাত মোৰ এজন ভিনীদেৱ আছিল, তেওঁ কৈছে, বহুতে কয় এইডাল গছ, এই গোটেই গছজোপাৰ নাম আচলতে এইডাল আচলতে অমৰলতা, কিন্তু শগুনি বুলি কোৱা হয় এইডালক বুলিহে কৈছে। এইডাল ইয়াৰ পৰা নামি আহে, সূতাডাল এইডাল এইডাল গৈ পেলাই শকত হৈ গৈ প্ৰায় এই আঙুলিটোৰ মান, তৰ্জনী আঙুলিটোৰ মান শকত হয়। আচ্ছা, আৰু বিভিন্ন কঁকাল বিষৰ পৰা আৰম্ভ কৰি যিবোৰ বিষৰ অমৰলতাৰ পৰা যিডাল মানে তললৈ চুলি শিপাৰ নিচিনা ওলাই পুনৰ গছ হয়, সেইডাল শগুনি বুলি কয় কোৱা শুনিছো। মই খাটাং ভিন্দে কৈ গৈছিল। আৰু গছজোপা ৰোপণ কৰিবলৈ একেবাৰে সহজ,
ওপৰ থাকিলে যে আপুনি যদি ইয়াৰ বুঢ়া শিপা এডাল যদি জেওৰাখনৰ ওপৰত থৈ দিয়ে ই নিজে নিজে তেনেকে সূতা এডাল আহি পেলাই এইবোৰ যে সূতা ওলাইছে চাওক এইবোৰ দেখিছেনে ওচৰ কেমেৰাটো জুম কৰি দেখি পাব ইয়াত দেখি সূতা ওলাইছে এই টুকুৰাটো যদি কাটি আমি জেওৰাখনৰ ওপৰতো থৈ দিওঁ ই নিজে গছ হয় গতিকে যদি তেনেকৈ আপুনি টাবত বা যাৰ আজিকালি প্ৰায় এপাৰ্টমেণ্ট আছে ফ্লেট হৈ গৈছে তেওঁলোকে টাবতো ৰুব পাৰে আৰু যাৰ মাটি আছে জাষ্ট মাটিত পেলাই থ'লে এই নিজে নিজে গছ হ'ব কিন্তু ইয়াৰ প্ৰধান যিহেতু লতা অৱলম্বন লাগিব হয়তো যিবিলাকৰ এপাৰ্টমেণ্ট আছে বা চাদৰ ওপৰত খেতি কৰে তেওঁলোকে ঠাং বনাই দিব লাগিব নহ'লে বা যিবিলাকৰ সাধাৰণতে নিজৰ মাটি আছে তেওঁলোকে ওখ গছত দি দিলে পাণৰ নিচিনাকে নিজে নিজে হৈ যাব মই জনাব বিচাৰো যে এই গছটোৰ এটা আপোনালোকে চাওক এইটো এই লতাটো চাওক এই লতাটোত কিন্তু একো নাই ই প্লেন কিন্তু ইয়াৰ এই গছটো চাওক এই গছটোত কাঁইটীয়া কাঁইট কাঁইট টাইপৰ কাঁইট নহয় আচলতে ইয়াৰ টেমুনা টেমুনা থাকে গছৰ এইটোক কৈ আপোনাৰ শগুনি অমৰলতা আৰু ইয়াৰ পৰা এই গছটোৰ পৰা এটা শিপা ওলাই যায় বিনয়দাই আপোনালোকক দেখাইছিলে মই তথাপিতো মই আপোনালোকক দেখাই দিছো যে শিপা দেখিছে এইটো শিপা ই ওলাই গৈ তলত লাগিছেগৈ মাটিত লাগিছেগৈ গতিকে এইটোৱে হ'ল গছ আপোনালোকে যাতে চিনাক্ত কৰিব পাৰে তাৰ কাৰণে মই ইয়াক আপোনালোকক ভালকৈ দেখাই দিছো ইয়াৰ পৰা গছ ওলায় আৰু এই লতাডাল শগুনি বুলি কোৱা হৈছে ইয়াৰ এশগুণ থাকে ইয়াক বিষনাশক হিচাপে বিনয়দাই ইতিমধ্যে ক'লে যে ইয়াক বিষনাশক হিচাপে ব্যৱহাৰ কৰা হয় ইয়াত আমাৰ আগত আইতাহঁতে আমি দেখিছিলোঁ ইয়াৰ শগুনি লতাটো আনি যদি কঁকালৰ বিষ হয় কঁকালত বান্ধি দিয়ে বা আঁঠুৰ বিষ হ'লে আঁঠুত বান্ধি দিয়ে আৰু বেলেগ বেলেগ মেডিচিনো আমি প্ৰয়োগ কৰা আমি দেখি পাইছিলোঁ গতিকে ইয়ে হ'ল শগুনি লতা যিহেতু বহু মানুহে সোধে যে কিমান পৰিমাণে ইয়াক খাব তাক মানে ঔষধ হিচাপে নাখায়ো মানুহে এইটো প্ৰফাইলেক্সিছ হিচাপে তাক যিকোনো মানুহে তাৰমানে সদায় সেৱন কৰিব পাৰে আচ্ছা আচ্ছা কেনেকে খায় এইটো এইটো ইয়াৰ এটুকুৰা কাটি তাত মানে মিহি মিহিকে কাটি গধূলি এটা গিলাচত পানী তিয়াই থ'ব লাগে সেই পানীটো চাকি পেলাই এইখিনি পেলাই দি ৰাতিপুৱা পানীটো খাব লাগে তিতা হয় ন আচ্ছা দেউতাই ইতিমধ্যে ক'লে দেউতাৰ বয়স এতিয়া কিমান ছেভেণ্টি আৰু দেউতাৰ বয়স ছেভেণ্টি প্লাছেই হ'ব আৰু বৰ্তমান সময়ত দেউতাটো সম্পূৰ্ণ সুস্থ তেওঁ পুৰা ডেকা মানুহৰ নিচিনা হৈ আছে তেওঁ এই লতাটো বহু বছৰৰ পৰা ব্যৱহাৰ কৰি আহিছে কিন্তু তেওঁ গতিকে আপোনালোকে কেনেকৈ ব্যৱহাৰ কৰিব এই লতাটোৰ প্ৰায় তিনি ইঞ্চিমান আপোনালোকে কাটিব কাটি সৰু সৰুকৈ টুকুৰা টুকুৰ কৰি কাটিব কাটি পানীত তিয়াই থ'ব গিলাচ এটাত বা ভাল পাত্ৰ এটাত পানীত তিয়াই থ'ব তিয়াই থৈ ৰাতিপুৱা সেইখিনি চাকনিৰে চেকি নহ'লে সেই জাবৰখিনি আঁতৰাই পানীটো আপোনালোকে সেৱন কৰিব পাৰে আৰু এটা কথা ইয়াৰ পাতো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ইয়াৰ তিনি কিলা বা পাঁচ কিলা পাত মেক্সিমাম সাত কিলালৈকে ব্যৱহাৰ কৰিব পাৰে তিনি বা তিনি পাঁচ বা সাত কিলা পাত আপোনালোকে খুন্দি ইয়াৰ ৰসটো এক চামুচ বা দুই চামুচ তিনি চামুচলৈকে ব্যৱহাৰ কৰিব পাৰে ৰোগৰ প্ৰাবল্য অনুসৰি যদি কিবা অসুবিধা হয় তেনেহ'লে আপোনালোকে ভেষজ বিশেষজ্ঞ বা নহ'লে আয়ুৰ্বেদাচাৰ্যৰ লগত আপোনালোকে কণ্টেক্ট কৰিব পাৰে কৰি ইয়াৰ তিনিখিলা বা পাঁচখিলা পাতৰ ৰস উলিয়াই এক চামুচৰ পৰা তিনি চামুচলৈকে আপোনালোকে খাব পাৰে ৰাতিপুৱা খাদ্য খোৱাৰ আধা ঘণ্টাৰ আগত নহ'লে খাদ্য খোৱাৰ আধা ঘণ্টাৰ পিছত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে এনেদৰে আপোনালোকে ইয়াক খাব পাৰে আৰু এটা কথা এই ডাল পাত শুকুৱাই ইয়াৰ শুকান ডাল বা পাত পানীত তিয়াই থৈ ৰাতিপুৱা আপোনালোকে ল'ব পাৰে এনেদৰে আপোনালোকে ব্যৱহাৰ কৰিলে ই নিশ্চিতভাৱে ই ৰোগ প্ৰতিৰোধী ক্ষমতা বৃদ্ধি কৰিব আপোনালোক নিৰোগী হৈ থাকিবৰ কাৰণে নিশ্চিতভাৱে ই সহায় কৰিব গতিকে আপোনালোক সকলোলৈকে অনুৰোধ কৰিম আপোনালোকে ধুনীয়াকৈ সৌন্দৰ্য বৰ্ধনৰ কাৰণেও আপোনালোকে ঘৰত এই গছটো লগাব পাৰে ঘৰত যদি আপোনালোকে কলম কৰি খুব ভালদৰে লগাই ইয়াত যেনেদৰে লগাই থোৱা আছে তেতিয়াহ'লে আপোনালোকৰ ঘৰৰ সৌন্দৰ্য বৰ্ধন হ'ব লগতে এয়াৰ পিউৰিফায়াৰ আদি কাম কৰিব যিহেতু বৰ্তমান সময়ত গছ গছনি নোহোৱা হৈ গৈছে আৰু এটা কথা এই গছৰ এটা ডাল যদি ওপৰতো ৰাখি দিয়ে এই গছজোপা বোলে কাটি দিয়া হৈছিল বিনয়দাই মোক জনোৱা মতে গছজোপা কাটি দিয়া হৈছিল আৰু ইয়াতে এইখিনি ডাল এটা ওলমি আছিল আৰু এই ডালটোৰ পৰাই এনেদৰে শিপা তললৈ নামি আহি ওপৰৰ পৰা শিপা তললৈ নামি আহি এটা সুন্দৰ এজোপা পূৰ্ণাংগ গছৰ সৃষ্টি হৈছিল আৰু এটা ইয়াৰ বিশেষত্ব আছে ই যে অমৰলতা তাক প্ৰমাণ কৰিবৰ কাৰণে ইয়াৰ যদি ডাল এটা কাটি পাতৰ সৈতে ৰাখি দিয়া হয় তেনেহ'লে পাতখিলাও শুকাই নাযায় পাতখিলাও জীৱিত থাকে গতিকে ই অমৰলতা ইয়াৰ যে নাম সেই কথাটো আপোনালোকে নিশ্চিত হ'ব গতিকে আহোঁ আজিলৈ আহোঁ আপোনালোকক স্বাস্থ্য সম্পৰ্কে সজাগ আৰু সচেতন কৰি সুস্বাস্থ্য অধিকাৰী কৰাটো আমাৰ প্ৰধান লক্ষ্য আৰু উদ্দেশ্য আশা কৰোঁ মোৰ লক্ষ্য আৰু উদ্দেশ্যত উপনীত হোৱাত আপোনালোকে নিশ্চিতভাৱে সহায়ৰ হাত আগবঢ়াব পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম জয় অসম জয় ভাৰত।